বিলাহী তরমুজ লোনটো লোৱা নাই নিজৰ পইচাৰ কৰিছোঁ। কিমানমান খৰচ হ'ল? এতিয়া খৰচটো ধৰিব গ'লে বহুত হৈ গৈছে, 1 লাখমান পাবই খৰচ। বিক্ৰী কৰি পাইছানে? নাই পোৱা, দামে নাই বিলাহী, কেনেকৈ বৰ্তমান বিলাহীৰ দাম নাই নেকি? নাই, কেইটকামান? 8 টকা, 9 টকা, 10 টকা এনেকৈ গৈ আছে। তুমি ক'ত ক'ত বিক্ৰী কৰা? জখলা বন্ধা চলুন, দাম বেপাৰী কমে দিয়ে, বজাৰতকৈ 2 টকা কম দিয়ে। আমিতো খেতিৰ ফালৰ পৰা লাগিয়ে আছোঁ, যুঁজিয়ে আছোঁ মানে দামটো অলপ পাবৰ কাৰণে, লেকিন চৰকাৰে এতিয়া মহ মানে জংলী মহ বহুত ঘূৰি আছে খেতিত, মানে দিন ৰাতি পহৰা কৰিব লাগে, নকৰিলে নহয় ন, 1 ৰাতি আহিবতো গোটেই খাই গুচি যাব। জংলী মহ ঘূৰে, এই খুটিৰ মহ ঘূৰে, ৰাতি গোটেই ৰাতি পহৰা কৰিব লাগে। উঠোৱা নে সপ্তাহত? সপ্তাহত 2 দিন উঠাওঁ। সপ্তাহত কিমানমানকৈ উঠে? এনেই 5 কুইণ্টেল 6 কুইণ্টেল। আমিতো এতিয়া চাকৰি বাকৰি নাই আমাৰ, আমি যি উৎপাদন কৰি আছোঁ খেতিৰ পৰা, এইটো বজাৰত এতিয়া দাম নাই, এইটো আমি কি মানে হেৰি কৰি পেলাই মানে পাম পইচা তেনেকৈ? খেতিৰ ওপৰত নিৰ্ভৰ কৰি চলি আছে। হয়, কি কি খেতি কৰিছে? বিলাহী তৰমুজ লোনটো লোৱা নাই নিজৰ পইচাৰে কৰিছোঁ। কিমানমান খৰচ হ'ল? এতিয়া খৰচটো ধৰিব গ'লে বহুত হৈ গৈছে, 1 লাখমান পাবই খৰচ। বিক্ৰী কৰি পাইছানে? নাই পোৱা, দামে নাই বিলাহী, কেনেকৈ বৰ্তমান বিলাহীৰ দাম নাই নেকি? নাই, কেইটকামান? 8 টকা, 9 টকা, 10 টকা এনেকৈ গৈ আছে। তুমি ক'ত ক'ত বিক্ৰী কৰা? জখলা বন্ধা চলুন, দাম বেপাৰী কমে দিয়ে, বজাৰতকৈ 2 টকা কম দিয়ে। আমিতো খেতিৰ ফালৰ পৰা লাগিয়ে আছোঁ, যুঁজিয়ে আছোঁ মানে দামটো অলপ পাবৰ কাৰণে, লেকিন চৰকাৰে এতিয়া মহ মানে জংলী মহ বহুত ঘূৰি আছে খেতিত, মানে দিন ৰাতি পহৰা কৰিব লাগে, নকৰিলে নহয় ন, 1 ৰাতি আহিবতো গোটেই খাই গুচি যাব। জংলী মহ ঘূৰে, এই খুটিৰ মহ ঘূৰে, ৰাতি গোটেই ৰাতি পহৰা কৰিব লাগে। উঠোৱা নে সপ্তাহত? উঠোৱা? সপ্তাহত 2 দিন উঠাওঁ। সপ্তাহত কিমানমানকৈ উঠে? এনেই 5 কুইণ্টেল 6 কুইণ্টেল। আমিতো এতিয়া চাকৰি বাকৰি নাই আমাৰ, আমি যি উৎপাদন কৰি আছোঁ খেতিৰ পৰা, এইটো বজাৰত এতিয়া দাম নাই, এইটো আমি কি মানে হেৰি কৰি পেলাই মানে পাম পইচা তেনেকৈ? খেতিৰ ওপৰত নিৰ্ভৰ কৰি চলি আছে। হয়, কি কি খেতি কৰিছে? বিলাহী তৰমুজ লোনটো লোৱা নাই নিজৰ পইচাৰে কৰিছোঁ। কিমানমান খৰচ হ'ল? এতিয়া খৰচটো ধৰিব গ'লে বহুত হৈ গৈছে, 1 লাখমান পাবই খৰচ। বিক্ৰী কৰি পাইছানে? নাই পোৱা, দামে নাই বিলাহী, কেনেকৈ বৰ্তমান বিলাহীৰ দাম নাই নেকি? নাই, কেইটকামান? 8 টকা, 9 টকা, 10 টকা এনেকৈ গৈ আছে। তুমি ক'ত ক'ত বিক্ৰী কৰা? জখলা বন্ধা চলুন, দাম বেপাৰী কমে দিয়ে, বজাৰতকৈ 2 টকা কম দিয়ে। আমিতো খেতিৰ ফালৰ পৰা লাগিয়ে আছোঁ, যুঁজিয়ে আছোঁ মানে দামটো অলপ পাবৰ কাৰণে, লেকিন চৰকাৰে এতিয়া মহ মানে জংলী মহ বহুত ঘূৰি আছে খেতিত, মানে দিন ৰাতি পহৰা কৰিব লাগে, নকৰিলে নহয় ন, 1 ৰাতি আহিবতো গোটেই খাই গুচি যাব। জংলী মহ ঘূৰে, এই খুটিৰ মহ ঘূৰে, ৰাতি গোটেই ৰাতি পহৰা কৰিব লাগে। উঠোৱা নে সপ্তাহত? উঠোৱা? সপ্তাহত 2 দিন উঠাওঁ। সপ্তাহত কিমানমানকৈ উঠে? এনেই 5 কুইণ্টেল 6 কুইণ্টেল। আমিতো এতিয়া চাকৰি বাকৰি নাই আমাৰ, আমি যি উৎপাদন কৰি আছোঁ খেতিৰ পৰা, এইটো বজাৰত এতিয়া দাম নাই, এইটো আমি কি মানে হেৰি কৰি পেলাই মানে পাম পইচা তেনেকৈ? খেতিৰ ওপৰত নিৰ্ভৰ কৰি চলি আছে। হয়।